हेलो नमस्कार वेलकम टू माय चैनल लो स्वागतम जानाइछो बंधुसकल आजि आहिछो नतुन एटा भिडिओ लै आपनालोकर माजत आजि कोनो सेकेंड हैंड बाइक बा कारर भिडिओ लै नहय आजि आहिछो आपनालोके जदि अहोमर पुरा केरला बिहार बासेरे ओहा जुवा करিব বিচাৰিছে নেকি যদি কৰিব বিচাৰিছে কোনো আপোনালোকৰ কোনো চিন্তাৰ কাৰণ নাই আজি কালি আপোনালোকে বাছতে ওহা জুৱা কৰিব পাৰিব আৰু অতি কম প্ৰাইজত অতি কম মূল্যত আপোনালোকে বাছত দূৰদূৰণি যাব পাৰিব আৰু মৰিগাঁৱৰ পৰা বাছ সেৱা ৰাখিছে প্ৰতিদিনে আপোনালোকে ওহা জুৱা কৰিব পাৰিব কোনো অসুবিধা নাই যদি কেৰালা পৰা আহিব বিচাৰিছে আহিব পাৰিব আৰু যদি যাব বিচাৰিছে যাব পাৰিব খানা বিফ বিফ जल्दी जल्दी नामा तुम लोग आमार गाड़ी मालिक एजन अपना लोगे फुकुल में साफ चेक तो न्यूज़ तो देखा पैसे सागे आ गोते खोदा है जाने अपना लोगों यार पुरा खोदा है जो अपना लोगों एड्रेस तो पेरेम बाबू मोरिगा कौन जगह पुरा जाए मोरिगा अपने हैकेना मरा मोरिगा हैकेना मरा पुरा जाए सुल्तान नर्सिंग हो सर पुरा अपना लोगों गाड़ी खोनो भीतर की फैसिलिटी पाबो कस्टमर एसी ऐसे टीवी ऐसे सीटबूर अपना फोल्डिंग सोल्डिंग कर पड़े है जनवा जा पड़े बहि पे हेनक जा गाड़ी एसी हम गाड़ी एसी आ नॉन स्टॉप एसी लगाए ने नॉन स्टॉप माने भाड़ो किमान मान आहे आरो आपनार हाय आरो किबा बहुत आपना कमते जाव हाय बेलागा निसिना न होय आरो तथापि 3000 आगे जाव 3500 मान के जाय ह ठीक आसे आमी आमार भितर तो जाव भितर तो देखाव आपना लोगो बोल ए आमार टेकेट ओनर आसे गाइते आरो किमान जन मानु जाव पारे एखन गाइत मानु आपना डायरेक्शन सीट कैपेसिटी आसे 52 टा हाय অতি কম প্রাইজত আৰু খুব ভাল ফেসিলিটি আছে আৰু আপোনাৰ খোৱা বোৱাৰ ব্যৱস্থাটো ৰাখে নে এবিলাক আপোনাৰ ধৰক মানে ডাঙৰ ডাঙৰ ভাল ভাল চাই পেলাই মানে আপোনাৰ হোটেল বিলাকত মানে গাড়ী বিলাক তেতিয়া ৰখাই দিওঁ হয় তাৰ পিছত তাত খানা চানাটো খায় আৰু হয় গাপা ধোৱাৰ ব্যৱস্থা আছে গাপা ধোৱাৰ ব্যৱস্থা আছে হয় মো ঘাট সব মানে আপোনাৰ ফেসিলিটি আছে হ্যাঁ মানে রেস্ট কৰি পেলা যাব পাৰিব বঢ়িয়া তো আমাৰ এজন যাত্রী আছে তেখেতৰ লগত কিছু কথা পাতিম পান খাইছে মানে ঈদ বুলি আৰু পান খাইছে নহয় জানো আপুনি কবাত যায় নেকি যাম বুলি আছিল ঘুৰি আছো কেলা বাস হয় নেকি কেনেকুৱা পাইছে গাড়ীত বহুত বঢ়িয়া আগতে গৈছে না গাড়ীত গৈছো ভাল পাইছে নে বহুত ভাল পাইছে বহুত ভাল পাইছে আৰু খোৱা বোৱা তো কোনো অসুবিধা নাই একো অসুবিধা নাই গৰমত কিবা অখান্তি হয় নেকি নাই এসি আছে এসি আছে ফেন আছে এসি আছে ফেন আছে নহয় জানো সিটা সিটা ফেন পাব এসি এটো এসি হয় এসি হ'ব সম্পূৰ্ণ গাড়ীৰ আপুনি এসি পাব কোনো অসুবিধা নাই খুব ধুনীয়াকে আপোনালোকে কেৰালা বা তামিলনাডু আপোনালোকে যাব পাৰিব আৰু সকলোৱে তেখেতৰ লগত যোগাযোগ কৰক আৰু অতি কম প্ৰাইজত যদি যাব বিচাৰিছে আপোনালোকৰ এইটো ব্যৱস্থা তেখেতে ৰাখিছে আৰু ঈদ বুলি কিবা এটা আপোনালোকক ডিসকাউণ্ট দি দিছে নহয় জানো অফাৰ আছে অফাৰ অফাৰ আছে কিমান টকা অফাৰ কৰি দিছে ডিসকাউণ্ট 500 টকা অফাৰ আপোনাক 500 টকা ডাইৰেক্ট 500 টকা অফাৰ ডাইৰেক্ট 500 টকা দি দিব তাৰমানে কেশবেক কেশবেক ডাইৰেক্ট কেশবেক পাব আপোনালোকে 500 টকা আপোনালোকে আহক আৰু ঈদ বুলি কিমান দিনৰ কাৰণে দিছে এক মাহ এমাহৰ কাৰণে দি দিছে এমাহৰ কাৰণে পাব আপোনালোকে গোটে এক মাহ আপোনালোকে কেশবেক পাব 500 কে আৰু আপুনি আজি গৈ আছে নেকি আজি ফুৰিও আহিছো বাছত সবে গৈ পেলাই ফুৰিলো টিকেটটো কাটিলো কেতিয়ালৈ যাব পৰহিলৈ যাম মই পৰহিলৈ যাব পৰহি আপুনি যাব ন দাদা আপুনি ক'ত গৈ আছে
হ্যাঁ কত গে আছে আপনি কোকসন কেরালা কেরালাত গে আছে আজি তো না যায় আজি না যাও কেতিয়া যাব পরহি আর টিকেট কাটা হল না অলরেডি আগতে গইছে না বাসত বাসত গইছিল না কেন কয় পাইছে বাসত গই ভাল পাইছে আর হেখানে গাইছে মানে ট্রেন না যায় আর এখানে বাসতে যাব আর মানে তেখেতৰ মুখৰ পৰা শুনা পাইছো আমি তেখেতে খুব ভাল পাইছে আগতে গৈছে গাড়ীত আৰু আগতে এবাৰ নহয় চাৰি পাঁচবাৰমান গৈছে মোক জনাইছে চাৰি পাঁচবাৰমান গৈছে আৰু গাড়ীতে গৈ আছে নহয় জানো আপোনালোকে টেনচনত নাযায় আৰু বহুত মানে এনজয় গান চান বজাই ফুটি চুটি কৰি যাব পাৰোঁ হয় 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 ডান্স ডান্স কৰি যাব পাৰোঁ হয় হয় মনত মানে আনন্দ ভাৱে এটা বেলে হয় হয় বুজিছে হয় ফুটি এটা লাগে ফুটি এটা লাগে বহুত বঢ়িয়া ফুটি আৰু গান বাজনা পুৰা লগাই দিয়ে না পাৰ্কিংত দিয়ে হয় ঘৰ কত আছিলে মায়ঙত মানে যিকোনো জেগাৰ নহওক আহিব পাৰিব নহয় জানো আপোনালোকে জোৰে নহওক গোটেই অসমবাসীৰ কাৰণে ভাল খবৰ আপোনালোকে আহিব আহি এখন গাড়ীত আপোনালোকে কেৰালা তামিলনাডু বেংগালোৰ য'তে নাযায় আপোনালোকে যাব পাৰিব কোনো অসুবিধা নাই আৰু অতি কম প্ৰাইজত যদি আপোনালোকে যাব বিচাৰিছে আপোনালোকে ছুপাৰত যাওক কাৰণ বহুত আৰামত যাব পাৰিব ফল্ডিং ছিষ্টেম ছিট আছে এয়াৰ কণ্ডিশ্যন চব আছে আপোনাৰ আৰু এ চি হিটাৰ সম্পূৰ্ণ পাই যাব আপোনালোকে আৰু লগতে এল চি ডি আছে এল চি ডি চাই চাই আপোনালোকে টোপনি মাৰি মাৰি গৈ থাকিব পাৰিব কোনো অসুবিধা নাই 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 কোনো অসুবিধা নাই ন ফেন চলি আছে অলৰেডি মানুহে নাই কিন্তু ফেন চলি আছে দেখিছেনে কম খৰচাত আপোনালোকে যাব পাৰিব বহু ৰাজ্যলৈ কোনো অসুবিধা নাই গাড়ী এখন খুবেই ধুনীয়া ধুনীয়া গাড়ী ৰাখে তেখেতে আৰু এ চি হিটাৰ সম্পূৰ্ণ চব ফেচিলিটি আছে আৰু ক'ৰবাত খোৱা বোৱাৰ আপোনাৰ কোনো অসুবিধা নাই।